মই আকৌ আহি কেতিয়াবা গান গাই দিম আৰু মই ভাল হৈ যাম, কালি পৰহি মাত্ৰ নিশ্চয় ভাল হৈ যাম। ऐसा नहीं लगता कि भूपेन हजारिका सिर्फ कविता नहीं गा रहे, आसाम का कल्चर गुनगुना रहे हैं। एक कली दो पत्तियां, नाजुक नाजुक उंगलियां तोड़ रही है कौन ये, एक कली दो पत्तियां रतनपुर बागीचे में। समय ओ धीरे चलो, बुझ गई राह से छाओ, दूर है पी का गांव। ৰাইজ, মই আৰু একো ক'ব নোৱাৰা হৈছোঁ, মোক যেন ক্ষমা কৰে, মই আকৌ আহি কেতিয়াবা গান গাই দিম আৰু মই ভাল হৈ যাম, কালি পৰহি মাত্ৰ নিশ্চয় ভাল হৈ যাম। আশা কৰোঁ আপোনালোকৰ ওচৰলৈ আহি মই নিজে গান গাই যাম। ধন্যবাদ। বোলো ডেকাটি, বজালি যে পেঁপাটি, পিনে ধাবমান কিয় শীতল বৃষ্টি, যদি কাম্য আমার অনাবৃষ্টি, খেদি ফুরি সুখিয় ফুরি সুখিয়।